everyone, নমস্কাৰ কালেকশ্যন চ্যানেলে স্বাগতম আশা কৰো সকলো ভালে আছে 26 জানুৱাৰী সৰস্বতী পূজা পৰিছে এবাৰ আৰু আপোনালোকে চাগে সৰস্বতী পূজালৈ বুলি আপোনালোকৰ প্ৰিপাৰেচন ষ্টাৰ্ট কৰি দিলে মানে শাৰী জুৱেলাৰী মেকআপ এটসেট্ৰা কিন্তু আজি মই সৰস্বতী পূজাৰ বাবে আপোনালোকক লুক নম্বৰ 3 টো দেখুৱাম ইয়াৰ আগতে মই দুটা লুক অলৰেডি দেখুৱাইছো সেই দুটা লুক চাবৰ বাবে লিংকত ক্লিক কৰিব পাৰে সো আজি যোনটো মই মেকআপ লুক দেখুৱাম ইয়াতে মই watermelon pink color sador mekhela logot green color blouse eta pinhim aru tar logot match kori moi eye makeup to aru mur guti makeup to korim actually blouse nohoy etu mur crop top or logote moi pinisu jeto crop top so blouse or nisinai dekhi aru olop hat dikhol hoy so thandat ulai jabole subidha hoy so apnalokor jodi pink color ba green color sador mekhela pinhim buli bhabise Saraswati pujar babe tende ei makeup look to apuni ekdom ditto copy koribo pare আৰু যদি আপোনালোকৰ বেলেগ কালাৰৰ কাপোৰ আছে তেন্তে মেকআপ লুকটো মানে আই মেকআপটো আপুনি কৰিব পাৰে তেনেকৈ বা কাপোৰজোৰৰ লগত মেচ কৰি পেলাই কালাৰটো এপ্লাই কৰিব পাৰে সো আপোনাৰ যদি বেলেগ ধৰণৰ কালাৰৰ কাপোৰো আছে তেন্তে আপুনি কমেন্টত মোক ক'ব পাৰে যে এনেকুৱা ধৰণৰ কাপোৰ আছে ইয়াৰ লগত কেনেকৈ মই আই মেকআপটো কৰিম সো মই আনসাৰ কৰিবলৈ ট্ৰাই কৰিম বাট আই মেকআপটোৰ বাহিৰে বাকিখিনি মেকআপ সেমেই থাকিব সো আহক আজি মেকআপ লুকটো ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট অফ অল মুখত ময়শ্চাৰাইজাৰ লগাম কিন্তু ময়শ্চাৰাইজাৰ লগোৱাৰ আগতে মই এটা ৰ'জ ৱাটাৰ মুখত স্প্ৰে কৰি লম কাৰণ যেতিয়া মুখখন আপোনাৰ তিতা হৈ থাকে তেতিয়া ময়শ্চাৰাইজাৰ লগালে ময়শ্চাৰাইজাৰটো স্কিনত সোনকালে এবজৰ্ব হয় সো সেইকাৰণে মই ৰ'জ ৱাটাৰ মিক্সটো স্প্ৰে কৰি লম এটো নিউডৰ ৰ'জ ৱাটাৰ আৰু ইয়াৰ ফ্ৰেগ্ৰেন্সটো বিৰাট ধুনীয়া প্লাস লগোৱাৰ পিছত এটা ফ্ৰেছ ফিল হয় নেক্সট মই লগাম ময়শ্চাৰাইজাৰ আৰু মই নিভিয়াৰ সফট ময়শ্চাৰাইজাৰটো লগাইছো এবাৰ ঠাণ্ডা দিন কেইটাৰ কাৰণে মই স্কিনৰ খুব ভালকৈ যত্ন লৈছিলোঁ সো স্কিনখন ইমান ড্ৰাই হৈ যোৱা নাই বা আগৰ নিচিনা ডেমেজ নিচিনা হোৱা নাই সো মই কেনেকৈ স্কিনখনৰ কেয়াৰ কৰোঁ তাৰ বিষয়ে যদি জানিব বিচাৰে ওপৰৰ লিংকত ক্লিক কৰিব পাৰে ময়শ্চাৰাইজাৰ লগোৱাৰ পিছত স্কিনখন বহুত স্মুথ হৈ যায় কিন্তু ইয়াৰ পিছত ডাইৰেক্টলি ফাউণ্ডেশ্যন এপ্লাই নকৰিব যদি আপোনাৰ ফাউণ্ডেশ্যনটোত SPF আছে তেন্তে এপ্লাই কৰিব পাৰে কিন্তু ময়শ্চাৰাইজাৰ লগোৱাৰ পিছতে এটা SPF লোশন এপ্লাই কৰিব মুখত আৰু বডিৰ উলাই থকা পাৰ্টত কাৰণ নহবা আমি ৰ'দত উলাই যাওঁ আৰু সানটেন হ'ব পাৰে যদি আমি সানস্ক্ৰিন এপ্লাই নকৰোঁ এটো মই ইউজ কৰিছো Khadi Naturalsৰ 50 SPF সানস্ক্ৰিন দেন মই উঠখন ময়শ্চাৰাইজ কৰিম e.l.fৰ লিপ গ্লছৰ সহায়ত উঠখন ঠাণ্ডা দিনত খুব বেছি ড্ৰাই হৈ থাকে সো লিপষ্টিক লগালে উঠখন প্যাচি দেখাব পাৰে মানে ড্ৰাই ফ্লেকি দেখাব পাৰে লিপষ্টিক লগাৰ পিছত যাতে উঠখন স্মুথ দেখাওক সেইকাৰণে আপুনি মেকআপ ষ্টাৰ্ট কৰাৰ আৰম্ভণিতে লিপ গ্লছ বা লিপ বাম এটা উঠত লগাই উঠখন ময়শ্চাৰাইজ কৰি ৰাখিব পাৰে আৰু লিপষ্টিক লগোৱাৰ জাষ্ট আগমুহূৰ্তত লিপ গ্লছ কিনি আপুনি আঁতৰাই দিব পাৰে কাৰণ তেতিয়ালে উঠখন একদম ভালকৈ স্মুথ হৈ থাকিব এতিয়া মই লগাম e.l.fৰ Satin ফিনিশৰ ফাউণ্ডেশ্যন এই ফাউণ্ডেশ্যনটোৱে নামটো যেনেকৈ কোৱা হৈ আছে Satin ফিনিশ দিয়ে মানে কমপ্লিটলি ম্যাট নহয় আৰু ডুবিও নহয় মাজতে মানে লগোৱাৰ পিছত একদম অকণমান শাইন থাকে আৰু দেখাত মানে হেলথি লাগে কেকি বা ড্ৰাই নিচিনা ফিল নহয় সো ঠাণ্ডাৰ কাৰণে এনেকুৱা ধৰণৰ ফাউণ্ডেশ্যন ভাল হয় ফাউণ্ডেশ্যনটো প্ৰথমতে মুখত মই ডটিং কৰি ল'ম এনেকৈ তেতিয়া পিছত ব্লেন্ড কৰিবলৈ ইজি হয় এতিয়া মই ব্ৰনছাৰৰ ডেম স্পঞ্জ এডাল লৈছো আৰু এডালৰ সহায়ত খুব ভালকৈ গোটেইখিনি ফাউণ্ডেশ্যন স্মুথলি ব্লেন্ড কৰি ল'ম নাকৰ সাইজবিলাকত এই জুঙা মুডৰেডি ব্লেন্ড কৰিব আৰু ভালকৈ ব্লেন্ড কৰিব যাতে থুপা খাই তাত ফাউণ্ডেশ্যন লাগি নাথাকে তেনেকৈ উঠৰ কাষতো অলপমান ভালকৈ ডেব কৰি পেলাই ফাউণ্ডেশ্যনখিনি ব্লেন্ড কৰিব কাৰণ ইয়াতে আমাৰ ৰিংকলবোৰ থাকে যদি ভালকৈ ব্লেন্ড নহয় ৰিংকলত ফাউণ্ডেশ্যনখিনি সোমাই যাব পাৰে এতিয়া মুখত থকা ডাৰ্ক এৰিয়াবিলাক কভাৰ কৰিবৰ কাৰণে
বেকৰ টেক কভাৰ কনচিলাৰটো এপ্লাই কৰিম যিসকলৰ মুখত বৰ বেছি এনেকুৱা ক'লা দাগ নাই বা ডাৰ্ক চাৰ্কেলে নাই তেওঁলোকে কনচিলাৰটো এপ্লাই নকৰিলেও হৈ যায় ফাউণ্ডেশ্যনে গোটেইখিনি কভাৰ কৰি ল'ব পাৰে বিশেষকৈ টিনেজাৰখিনিৰ ইমান বেছি ডাৰ্ক চাৰ্কেল বা ডাৰ্ক স্পট নাথাকে সাধাৰণতে যদি পিম্পল মাৰ্ক আছে তেন্তে কনচিলাৰটো লগাব লাগিব কনচিলাৰ লগালে পিম্পল মাৰ্কখিনি বহুতখিনি হাইড হয় বা যদিহে নাই তেন্তে কনচিলাৰটো এভইড কৰিব পাৰে চ' মই ইয়াতে ডাৰ্ক চাৰ্কেলখিনি ৰিমুভ কৰিবৰ কাৰণে বহুত বেছি কনচিলাৰো এপ্লাই কৰা নাইকিয়া চিম্পল লুক হয় এইটো গতিকে চিম্পল লুকত একেবাৰে বৰ বেছি ফাউণ্ডেশ্যন আৰু কনচিলাৰ লগাই কভাৰেজটো বৰ বেছি থাকিলেও ভাল নালাগে এটা মিডিয়াম কভাৰেজ হ'লেই হেল্থি লুক এটা আহে আৰু বহুত বেছি মেকআপ কৰা যেনো নালাগিব তেতিয়া কনচিলাৰখিনিও মই স্পঞ্জডালৰ সহায়তে ব্লেণ্ড কৰি ল'লোঁ এতিয়া কনচিলাৰখিনি মই সেট কৰিব লাগিব আৰু সেট কৰিবৰ কাৰণে মই সুগাৰৰ ট্ৰান্সলুচেণ্ট পাউডাৰটো এপ্লাই কৰিম আৰু এইটো এপ্লাই কৰিম মই স্পঞ্জৰ সহায়তে আচ্ছা ট্ৰান্সলুচেণ্ট পাউডাৰ বুলি ক'লে বহুতেই সোধে যে এটা ব্ৰাউন কালাৰৰ ট্ৰান্সলুচেণ্ট পাউডাৰো আছে সুগাৰৰ কিন্তু মই চালোঁ যে ব্ৰাউন কালাৰৰ আছে সুগাৰৰ পাউডাৰ লুজ পাউডাৰ আছে কিন্তু সেইটো বানানা পাউডাৰ ট্ৰান্সলুচেণ্ট পাউডাৰ নহয় মানে বানানা পাউডাৰটোত কালাৰ থাকে স্লাইটলি য়েলোইছ কালাৰৰ হয় আৰু ট্ৰান্সলুচেণ্ট পাউডাৰটো একদম কমপ্লিট হোৱাইট হয় মানে ট্ৰান্সলুচেণ্ট পাউডাৰ ট্ৰান্সলুচেণ্ট হয় লগোৱাৰ পিছত একো কালাৰ থাকি নাযায় স্কিনত আৰু যোনটো বানানা পাউডাৰ আছে সেইটো আমাৰ স্কিনত লগাওঁ কালাৰ কাৰেক্টিঙৰ কাৰণে বা অকণমান যদি স্লাইটলি কাভাৰেজ বিচাৰিছোঁ স্লাইটলি যদি কালাৰ বিচাৰিছোঁ আণ্ডাৰ আই এৰিয়াত তেতিয়া আমি বানানা পাউডাৰ ইউজ কৰোঁ কিন্তু এতিয়া মোৰ মটিভটো হৈছে মোৰ কনচিলাৰখিনি ছেট হ'ব লাগে উইদাউট মানে একো কালাৰ উইদাউট হেভিং এনি কালাৰ একো কালাৰ নথকাকৈ ইয়াতে মোৰ কনচিলাৰখিনি ভালকৈ ছেট হৈ যাব লাগে আৰু ট্ৰান্সলুচেণ্ট পাউডাৰটো মই যোনডাল ডেম স্পঞ্জ আছিলে ফাউণ্ডেশ্যন ব্লেণ্ড কৰা সেইডালৰ সহায়তে এপ্লাই কৰিম তেতিয়া কি হয় পাউডাৰ যেতিয়া আপুনি ডেম স্পঞ্জ যদি এপ্লাই কৰে পাউডাৰখিনি বেছি পাউডাৰী হৈ নাথাকে আৰু ড্ৰাই নহয় স্কিনখন চ' পাউডাৰটো মই স্লাইটলি গোটেই মুখখনতে এপ্লাই কৰি লৈছোঁ যাতে মুখখনৰ ক্ৰীম প্ৰডাক্টছখিনি ছেট হৈ যায় আৰু ইয়াৰ ওপৰত পাউডাৰ প্ৰডাক্ট যোনবোৰ লগাম ব্ৰঞ্জাৰ ব্লাছাৰ আৰু হাইলাইটাৰ সেইবোৰ খুব ভালকৈ এপ্লাই হ'ব চকুৰ পতাটো খুব ভালকৈ পাউডাৰ এপ্লাই কৰি ল'ব আই মেকআপ কৰিবলৈ তেতিয়া ইজি হয় মানে ব্লেণ্ড কৰিবলৈ ইজি হয় ভালকৈ ব্লেণ্ড হয় যদি এইখিনি ড্ৰাই হৈ থাকে আইলিডখন এতিয়া মই সুইচ বিউটি ব্ৰাউ সোপটো এপ্লাই কৰিম আইব্ৰাউৰ ওপৰত আইব্ৰাউখিনি ছেট কৰিবৰ কাৰণে ধুনীয়া শ্বেপ এটা দিবৰ কাৰণে আৰু মোৰ আইব্ৰাউখিনি অলপমান পাতল চ' সোপ এপ্লাই কৰিলে আইব্ৰাউখিনি অলপ ডাঠ আৰু মোটা দেখাব যিকোনো ব্ৰাউ সোপ এপ্লাই কৰাৰ আগতে অলপমান এনেকৈ ছেটিং মিষ্ট স্প্ৰে কৰি ল'ব লাগে নহবাতো সোপ মানে চাবোনৰ নিচিনা টান হৈ থাকে মিষ্টটো এপ্লাই কৰাৰ পিছত ইয়াৰ লগত যোনডাল ব্ৰাছ আহে সেইডাল দি অলপমান ৰাব কৰি তেতিয়া প্ৰডাক্টখিনি লাগি আহিব এইখিনি আমি আইব্ৰাউত এপ্লাই কৰিব পাৰোঁ এতিয়া মই আজি আই মেকআপটো কৰিম আৰু আই মেকআপৰ বাবে প্ৰথমতে এপ্লাই কৰিম লেকমিৰ ৰিগল গ্ৰীণ আইলাইনাৰডাল মানে কাজলডাল গ্ৰীণ কাজলডাল মই এপ্লাই কৰিম চকুৰ পতাৰ একদম চেণ্টাৰত মানে এইখিনি জেগাত তেনেকৈ লোৱাৰ লেছ লাইনতো একদম মাজৰ অংশখিনিত এই কাজলটো এপ্লাই কৰি ল'ম আৰু স্লাইটলি স্মাৰ্জ কৰি দিম এতিয়া মাৰ্চৰ আইশ্যাডো পেলেটটোৰ পৰা এই লাইট অৰেঞ্জ কালাৰ শ্বেডটো মই এপ্লাই কৰিম একদম ওপৰৰ ফালে ট্ৰানজিশ্যন শ্বেড হিচাপে
লোৱাৰ লেছ লাইনটো এপ্লাই কৰিছোঁ মেকআপ ৰেভলিউচনৰ সোফেক্স পেলেটৰ পৰা মই এই ডাৰ্ক ব্ৰাউন শেডটো ল'ম আৰু এইটো মই আউটাৰ কৰ্নাৰ আৰু ইনাৰ কৰ্নাৰত এপ্লাই কৰিম ইয়াৰ পিছত মই সেই একেটা শেডে এডাল মিহি টেপাৰ ব্ৰাছৰ সহায়ত এপ্লাই কৰিছোঁ ক্ৰিজ লাইনৰ ওপৰত এনেকৈ সৰু ব্ৰাছেৰে যেতিয়া আপুনি এপ্লাই কৰে তেতিয়া ক্ৰিজ লাইনডাল একদম স্পষ্ট হৈ পৰে চকুৰ শেপটো ডাঙৰ দেখায় তেনেকৈ মই শেডটো লোৱাৰ লেছ লাইনতো এপ্লাই কৰি ল'লোঁ ইয়াৰ পিছত য'ত মই গ্ৰীণ কাজলটো এপ্লাই কৰিছিলোঁ তাত মই লাইট ব্লু কালাৰৰ শিমাৰটো এপ্লাই কৰি লৈছোঁ ব্লু শিমাৰটো লোৱাৰ লেছ লাইনতো এপ্লাই কৰিছোঁ এডাল সৰু ব্ৰাছৰ সহায়ত ফাইনেলি মই চকুৰ শেপটো ভালকৈ ডিফাইন কৰিবলৈ মেবেলিনৰ আইলাইনাৰ লগাম Sugar Lash Mob Mascara to logam eyelashes khini thick aru curl dekhabo karone So, more duita sokore makeup for good. Ita moi eyebrow khini shape dim backor eyebrow cream to khoyat. Iniko adal angular brush khoyat brow khini akilom. Eye makeup হৈ যোৱাৰ পিছত এতিয়া মুখত মই কালাৰ এড কৰিম ফাৰ্ষ্টতে এপ্লাই কৰিম ব্লাছাৰ বাবে মই অৰেঞ্জ শেড এটা লৈছো নিউড অৰেঞ্জ শেড এটো কালাৰ বাৰৰ ইয়াৰ শেডটো হৈছে ফলেন লিভছ অলপমান নাকটো এপ্লাই কৰিব তেতিয়া ধুনিয়া ফ্লাশ লুক এটা আহে এতিয়া ব্ৰঞ্জাৰ এপ্লাই কৰিম মই ৱাট এণ্ড ৱাইল্ডৰ আৰু এটা ফ্লাফি ব্ৰাছৰ সহায়ত এপ্লাই কৰিম ফ্লাফি ব্ৰাছেৰে যেতিয়া ব্ৰঞ্জাৰ এপ্লাই কৰে ব্ৰঞ্জাৰখিনি তেতিয়া খুব ডিফিউজ লুক এটা আহে লাইটলি কালাৰ এড হ'ব মুখৰ পেৰামিটাৰত নোজ কন্ট্ৰোলিংও কৰিব পাৰে যদি ইচ্ছা কৰে আঙুলিৰে যেতিয়া কন্ট্ৰোলিং কৰে তেতিয়া কন্ট্ৰোলিংটো নেচাৰেল দেখায় হাইলাইটাৰ লৈছো মই ৱাট এণ্ড ৱাইল্ডৰ Finally apply korim lipstick aru etu ta nude pinkish ba peachy shade aru etu mascara soft matte lip cream arakote kiko melanor lip liner daledi mokonman lining kori lo karon ei shade tu mane nude shade okol logale wash out koribo pare mukhon
So makeup complete হৈ গ'ল makeup to long lasting কৰিবৰ কাৰণে মই setting spray apply কৰিম এটো Faces Canada dewy setting spray এটো লগোৱাৰ পিছত মুখখন অলপমান shine এটা আহে মই foreheadত bronzer লগাবলৈ পাহৰিয়ে গৈছিলো সো এতিয়া লগাই লৈছো Jewelry কাৰণে আজি মই একদম সিম্পল ৰাখিছো জাস্ট ইয়াৰিংছ পিনিম আৰু সিলভাৰ ৰিংছ ইয়াৰিংছৰ পেয়াৰটো মই মিন্ত্ৰাৰ পৰা লৈছিলো আৰু ইয়াৰ লিংকটো তলৰ ডেসক্ৰিপচন দিয়া হৈ থাকিব আৰু মই ফলছ ল্যাশেছ লগাম ব্ৰনছনাৰ M72 ল্যাশেছ লাশ গ্লু এপ্লাই কৰিম প্যাকৰ লাষ্ট ফিক্সাৰ So আজিৰ এই লুকটো মোৰ কমপ্লিট হৈছে আশা কৰিছো লুকটো চাই আপোনালোকে ভাল পালে আৰু যদি আপোনাৰ ম্যাচিং কাপোৰ আছে মানে ধৰা পিংক গ্ৰীন কালাৰৰ কাপোৰ আছে তেন্তে এনেকুৱা ধৰণৰ লুক এটা কৈ যাব বুলি আশা ৰাখিলো আৰু যদি নাই বেলেগ কালাৰ আছে তেন্তে এই আই মেকআপৰ যোনটো সেন্টাৰ এৰিয়া তাত গ্ৰীনৰ সলনি বেলেগ কালাৰ মানে আপোনাৰ কাপোৰযোৰৰ লগত ম্যাচিং কালাৰ এটা এপ্লাই কৰিও এই মেকআপটো আপুনি কৰি যাব পাৰে কিন্তু মনত ৰাখিব যদি আই মেকআপটো অলপমান হেভি হয় বা স্মোকি হয় যেনেকৈ মই আজি এইটো স্মোকি ধৰণৰ আই মেকআপ কৰিছো তাৰ লগত লিপ কালাৰ এপ্লাই কৰোঁতে সদায় এটা লাইট কালাৰৰ বা নিউডিশ লিপ কালাৰ এপ্লাই কৰিব আৰু যদি আই মেকআপটো সিম্পল হয় আইলাইনাৰৰ ওপৰত বেছ কৰা আই মেকআপ হয় তেতিয়া উঠৰ কালাৰটো ডাৰ্ক ৰেড ডাৰ্ক ব্ৰাউন এনেকুৱা ধৰণৰ ডাৰ্ক কালাৰ এপ্লাই কৰিব পাৰে সৰস্বতী পূজালৈ বুলি মই আৰু এটা লুক লৈ আহিম তাত প্ৰবাবলি মই ব্লু কালাৰৰ শাৰী এখন পিন্ধিম সো নেক্সট ভিডিঅটো চাবলৈ নাপাহৰিব মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅটো লাইক এটা নিশ্চয় কৰিব লগতে আপোনালোকৰ ফ্ৰেণ্ডৰ লগতো শ্বেয়াৰ কৰিব নেক্সট ভিডিঅটো আকৌ লগ পাম তেতিয়ালৈ বাই